উপস্থিত শিক্ষকবৃন্দ, কর্মচারীবর্গ, কর্মচারীবর্গ, আপনারা সকলে এবার বহুদিন ধরে পেলায় আমি প্রায় 2014 মানৰ পৰা আমাক এই কর্মচারীখিনি বন্ধ হয়ে আসে বহুত কেইজন আমি বঞ্চিত হয়ে ভাগ কৰিলে আমাৰ ফলৰ পৰা তেখেতসকলক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু লগতে মানৱদেৱ মহাবিদ্যালয়ৰ One year. It deserves heartfelt congratulations for all stakeholders like the Vice Chancellor himself, the students, the faculty members, the staff members, and the well-wisher. মাধৱদেৱ বিশ্ববিদ্যালয়ৰ যিটো প্ৰথম বৰ্ষপূৰ্তি উপলক্ষে আমি আজি অনুষ্ঠানৰ আয়োজন কৰিছোঁ। এই অনুষ্ঠানটো আপোনালোকে দেখিছে যথেষ্ট অনুষ্ঠিতীয় হৈছে, তাতে আমাৰ অকণমান দুখ থাকি গ'ল। কাৰণ প্ৰথম যেতিয়া মই বিশ্ববিদ্যালয়লৈ আহিছিলোঁ সিদিনাখনে যোৱা বছৰ 17 জুনত ইমান ডাঙৰ এটা অনুষ্ঠান হৈছিলে যে মই অভিভূত হৈ পৰিছিলোঁ। সেইটোৱে দেখুৱাইছিলে এই অঞ্চলৰ ৰাইজৰ এই অনুষ্ঠানটোৰ প্ৰতি থকা আগ্ৰহ আৰু উৎসাহ। আমাৰ ইয়াতে ৰিনোভেশ্যনৰ কাম ইতিমধ্যে আৰম্ভ হৈছে, চৰকাৰৰ যিটো PWD ডিপাৰ্টমেণ্ট আছে তেওঁলোকে আমাৰ এই কামবিলাক আগবঢ়াই নিয়াত সহায় কৰিছে, তেওঁলোকৰ মই শলাগ লৈছোঁ। আৰু এই যিটো COVID-19 যিটো ডিফিকাল্ট টাইম যিটো শেষ হোৱাৰ পিছত আমি আশা কৰি আশাৰে অপেক্ষা কৰি আছোঁ যে সোনকালে আমি ইয়াতে PG আৰম্ভ কৰিব পাৰিম। এই মেছেজটো আপোনালোকে ৰাইজৰ মাজলৈ লৈ যাওক। 12 বছৰ জন্মস্থান এই বৰ্ণাঢ্যৰ মাজমজিয়াত অসম চৰকাৰৰ বিগত স্থাপন হোৱা মাধৱদেৱ বিশ্ববিদ্যালয় আজি এবছৰ সম্পূৰ্ণ কৰিছে। আজিৰ পৰা 1 বছৰৰ পূৰ্বেই এই বিশ্ববিদ্যালয়খনত বিশ্ববিদ্যালয়ৰ উপাচাৰ্য যিটো কৰিছিলে দিবাকৰ ডেকা, সেই দিনটোৰ পৰা ধৰি তেওঁলোকে বিশ্ববিদ্যালয়খন কেনেধৰণে কৰিব, কিমান সুন্দৰ এখন বিশ্ববিদ্যালয় হোৱাত আমি আশা কৰিছিলোঁ, আৰু সেইধৰণে তেওঁলোকে পৰিকল্পনা কৰি আছে। আৰু এতিয়া তেওঁলোকে আজিৰ ক্ষণক্ষণটো যিকোনো সময়তে চৰকাৰৰ পৰা আদেশ পোৱাৰ লগে লগে ইয়াত পাঠদানৰ কাম আৰম্ভ কৰিব পৰা ব্যৱস্থাতে আহি গৈছে। আৰু ইতিমধ্যে চৰকাৰে যি 5 কোটি টকা দিছিলে তাৰ দ্বাৰা ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট, লাইব্ৰেৰী, ডিজিটেলাইজেশ্যনৰ এই গোটেই কথাখিনি তেওঁলোকে কৰি আছে, প্ৰায় সম্পূৰ্ণ কৰিছে। ৰিনোভেশ্যনৰ কাম, বিল্ডিং ৰিনোভেশ্যনৰ কামো আৰম্ভ হৈ গৈছে। গতিকে উপাচাৰ্য মহোদয় আৰু সঞ্জীৱ মহোদয়ে জনোৱা মতে ফাইল কমিশ্যনাৰৰ লগত আছে, কাইলৈ কমিশ্যনাৰ পাৰি যিকোনো মুহূৰ্ততে সেই ফাইলত ক্লিয়াৰেন্স আহিব, আৰম্ভ হ'ব।